নমস্কাৰ, মই আজি সুধা কণ্ঠ দিৱসৰ ওপৰত চমু বক্তব্য আমি কেনেধৰণে ৰাখিব লাগে তাৰ ওপৰতে মই এটা চমু বক্তব্য যুগুত কৰিছোঁ, তাকে পাঠ কৰি দিম। গতিকে ভিডিঅ'টি চাই তোমালোকে সুধা কণ্ঠ দিৱসৰ ওপৰত চমু বক্তব্য দিব পাৰিবা বুলি মই ভাবিছোঁ। গতিকে আহাচোন আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। সুধা কণ্ঠ দিৱস শ্ৰদ্ধাৰ উপস্থিত আজিৰ সভাৰ সভাপতি মহোদয়, শ্ৰদ্ধাৰ আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষক মহোদয় আৰু লগতে মোৰ সন্মানীয় শিক্ষাগুৰুসকল আৰু দাদা বাইদেউ, সমনীয়া আৰু মৰমৰ ভাই ভণ্টীসকল, পোনপ্ৰথমে সকলোকে সুধা কণ্ঠ দিৱসৰ বহুত বহুত শুভকামনা জনালোঁ। মোৰ ভাষণত যদি কিবা ভুল হয় তেন্তে প্ৰথমে ক্ষমা ভিক্ষা মাগিছোঁ। ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্ম হয় 1926 চনৰ 8 ছেপ্টেম্বৰত সন্ধিয়াত। তেওঁৰ পিতৃৰ নাম আছিল নীলকান্ত হাজৰিকা আৰু মাতৃৰ নাম শান্তিপ্ৰিয়া হাজৰিকা। তেওঁ 5 বছৰ বয়সতে গুৱাহাটীৰ কটন কলেজিয়েট হাইস্কুলৰ সভাত প্ৰথম গীত পৰিৱেশন কৰিছিল। তেওঁ 1940 চনত তেজপুৰ চৰকাৰী বয়জ হাইস্কুলৰ পৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছিল। 1942 চনত কটন কলেজৰ পৰা ইণ্টাৰমিডিয়েট পাছ কৰি বেনাৰস হিন্দু বিশ্ববিদ্যালয় আৰু স্কুল অৱ আৰ্টত নামভৰ্তি কৰিছিল। 1946 চনত ৰাজনীতি বিজ্ঞানত MA পাছ কৰি বি বৰুৱা কলেজত প্ৰবক্তা হিচাপে যোগদান কৰিছিল। ডক্টৰ ভূপেন হাজৰিকা অসম তথা ভাৰতৰ এগৰাকী গায়ক, সুৰকাৰ, গীতিকাৰ আৰু সংগীত পৰিচালক আছিল। সুধা কণ্ঠ নামেৰে পৰিচিত ভূপেন হাজৰিকা অসম, পশ্চিমবংগ তথা ভাৰতৰ অন্যান্য প্ৰদেশৰ বাহিৰেও চুবুৰীয়া দেশ বাংলাদেশতো এগৰাকী জনপ্ৰিয় শিল্পীৰূপে খ্যাতি লাভ কৰিছিল। তেওঁ বিভিন্ন ভাষাত সংগীত ৰচনা কৰিছিল আৰু নিজে কণ্ঠদান কৰিছিল। তেখেতৰ গানত সমসাময়িক সমাজ, সংস্কৃতি, ৰাজনীতি, দুৰ্নীতি আদি স্পষ্টভাৱে প্ৰকাশ পায়। তেখেতৰ গানত মাটিৰ গোন্ধ পোৱা যায়। সাহিত্য আৰু সংস্কৃতিৰ ক্ষেত্ৰত ভূপেন হাজৰিকা অসমকে ধৰি দেশ বিদেশতো বহুলভাৱে সন্মানিত হৈছে। তাৰ ভিতৰত অসম ৰত্ন, সংগীত নাটক একাডেমি বঁটা আৰু অন্যান্য বঁটাৰ লগতে 1992 চনত ভাৰতৰ চলচ্চিত্ৰ জগতৰ সৰ্বোচ্চ সন্মান দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল। তেওঁ সাহিত্য সংস্কৃতিলৈ আগবঢ়োৱা অৱদানৰ বাবে ভাৰত চৰকাৰে 2019 চনত তেওঁক ভাৰতৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন প্ৰদান কৰে। এইজনা মহান মনীষীৰ 2011 চনৰ আজিৰ দিনটোতে মুম্বাইত দেহাৱসান ঘটে, সেয়ে তেখেতক সন্মান যাচিবৰ বাবে আজিৰ তাৰিখটো প্ৰতি বছৰে সুধা কণ্ঠ দিৱস হিচাপে উদযাপন কৰা হয়। মোৰ চমু ভাষণ ইমানতে সামৰণি মাৰিলোঁ, ধন্যবাদ। আৰু ইয়াৰ লগতে আমি এনেধৰণেও ক'ব পাৰোঁ, মোৰ চমু ভাষণত যদি কিবা ভুল ত্ৰুটি ৰৈ গ'ল তেতিয়াহ'লে আপোনালোকে মোক নিজ বুলি
ক্ষমা কৰিব, এই ধৰণে আমি শেষত ক'ব পাৰোঁ। গতিকে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে যদি তোমালোকে উপকৃত হ'ব পাৰা তেতিয়া মই আনন্দিত হ'ম। আৰু মোৰ চেনেলটো তোমালোকেও যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু এই ভিডিঅ'টো লগ বন্ধুৰ লগত শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে ইয়াৰ উপকাৰিতা উপলব্ধি কৰিব পাৰে। ধন্যবাদ।